কিরণ বৰঠাকুৰে স্বাগতম জনাইছো। মুসলিমত বন্ধ হ'ব লাগে বহু বিবাহ পদ্ধতি, কাৰণ মুছলমান লোকসকলৰ যি মৌলিক অধিকাৰ আছে সেই মৌলিক অধিকাৰ বহু বাই ভনীৰ ক্ষেত্ৰত এতিয়া লাঘৱ হোৱা পৰিলক্ষিত হৈছে। এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু এইসমূহ যি বেয়া পদ্ধতি আছে, যিসমূহে ভাবুকি কঢ়িয়াই আনে জীৱনৰ প্ৰতি, সেইসমূহৰ বিৰুদ্ধে এতিয়া কিছু ব্যৱস্থা লোৱাৰ ইংগিত প্ৰদান কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু মুছলিমত বন্ধ হ'ব লাগে বহু বিবাহ, বন্ধ হ'ব লাগে 3-4 বাৰ বিবাহৰ অনুমতি, ইউনিফৰ্ম চিভিল কোডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য। মুছলমান মা ভনীৰ বাবে দেশত অত্যন্ত জৰুৰী UCC, বহু বিবাহ পদ্ধতিয়ে কাশী লৈ যায় মুছলমান মা ভনীৰ জীৱনৰ মৌলিক অধিকাৰ। আৰু এই মুহূৰ্তত ইছা নিউজৰ দৰ্শকসকলৰ জ্ঞানাৰ্থে জনাইছো সেই বিশেষ খবৰটো। আৰু মুছলিমত বন্ধ হ'ব লাগে বহু বিবাহ, বন্ধ হ'ব লাগে 3-4 বাৰ বিবাহৰ অনুমতি, ইউনিফৰ্ম চিভিল কোডক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই গুৰুত্বপূৰ্ণ মন্তব্য। মুছলমান মা ভনীৰ বাবে দেশত অত্যন্ত জৰুৰী UCC, বহু বিবাহ পদ্ধতিয়ে কাশী লৈ যায় মুছলমান মা ভনীৰ জীৱনৰ মৌলিক অধিকাৰ। এই মুহূৰ্তত ভাষ্য আহি পৰিছে, ভাষ্য শুনাম। চাওক, মই এইটোৱে কৈছোঁ যে যদি ইউনিফৰ্ম চিভিল কোড নহয় তেতিয়াহ'লে এজন ব্যক্তিয়ে 3-4টাকৈ বিবাহ কৰিব পৰা হৈ থাকিব, বহু বিবাহ পদ্ধতি থাকিব। আৰু বহু বিবাহ পদ্ধতিয়ে ছোৱালীসকলৰ পৰা, মা ভনী আৰু বাইদেউসকলৰ পৰা, মোৰ ছোৱালীসকলৰ পৰা জীৱনৰ মৌলিক অধিকাৰ কাঢ়ি লৈ যায়। সেইকাৰণে মই ভাবোঁ যে মুছলমান ধৰ্মত বিশ্বাস কৰা ছোৱালী, মহিলা, মা ভণ্টিসকলৰ স্বাৰ্থত আমাৰ দেশত ইউনিফৰ্ম চিভিল কোড হ'ব লাগে, যাতে কোনো ব্যক্তিয়ে আইনমতে ডাইভৰ্চ নকৰাকৈ বহু বিবাহত আবদ্ধ হ'ব নোৱাৰে। আমাৰ হিন্দু মানুহৰ এইটো সমস্যা নহয়, যদিও টেকনিকেলি হিন্দু মেৰেজ এক্টে আছে, কিন্তু আমাৰ কাৰণে ইউনিফৰ্ম চিভিল কোডে, কাৰণ আমি মাল্টিপল মেৰেজ কৰিব নোৱাৰোঁ। ইছলাম ধৰ্মটো, যিটো ধৰ্মত নাই, যিটো তেওঁলোকৰ যিটো পাৰ্চনেল ল, য'ত 3-4টা বিবাহৰ অনুমতি দিয়ে, সেইটো বন্ধ হ'ব লাগে। আৰু সেইটো কথাৰ কাৰণে আমাক ইউনিফৰ্ম চিভিল কোড লাগে। আৰু এই মুহূৰ্তত ভাষ্য শুনালোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। তেখেতে ক'ব বিচাৰিছে যে যিসমূহ অধিকাৰ আছে সেই অধিকাৰসমূহ যাতে তেখেতসকলে লাভ কৰাৰ পৰা বঞ্চিত নহয়, জীৱনৰ প্ৰতি যাতে ভাবুকি নাহে, তাৰ বাবেই এনেধৰণে মন্তব্য উল্লেখ কৰা পৰিলক্ষিত হৈছে। তেখেতে কৈছে মুছলমান মা ভনীৰ বাবে দেশত অত্যন্ত জৰুৰী হৈ পৰিছে UCC, বহু বিবাহ পদ্ধতিয়ে কাশী লৈ যায় মুছলমান মা ভনীৰ জীৱনৰ মৌলিক অধিকাৰ। এই মুহূৰ্তত পুনৰ ভাষ্য শুনাম। চাওক, মই এইটোৱে কৈছোঁ যে যদি ইউনিফৰ্ম চিভিল কোড নহয় তেতিয়াহ'লে এজন ব্যক্তিয়ে 3-4টাকৈ বিবাহ কৰিব পৰা হৈ থাকিব, বহু বিবাহ পদ্ধতি থাকিব। আৰু বহু বিবাহ পদ্ধতিয়ে ছোৱালীসকলৰ পৰা, মা ভনী আৰু বাইদেউসকলৰ পৰা, মোৰ ছোৱালীসকলৰ পৰা জীৱনৰ মৌলিক অধিকাৰ কাঢ়ি লৈ যায়। সেইকাৰণে মই ভাবোঁ যে মুছলমান ধৰ্মত বিশ্বাস কৰা ছোৱালী, মহিলা, মা ভণ্টিসকলৰ স্বাৰ্থত আমাৰ দেশত ইউনিফৰ্ম চিভিল কোড হ'ব লাগে, যাতে কোনো ব্যক্তিয়ে আইনমতে ডাইভৰ্চ নকৰাকৈ বহু বিবাহত আবদ্ধ হ'ব নোৱাৰে। আমাৰ হিন্দু মানুহৰ এইটো সমস্যা নহয়, যদিও টেকনিকেলি হিন্দু মেৰেজ এক্টে আছে, কিন্তু আমাৰ কাৰণে ইউনিফৰ্ম চিভিল কোডে, কাৰণ আমি মাল্টিপল মেৰেজ কৰিব নোৱাৰোঁ। ইছলাম ধৰ্মটো, যিটো ধৰ্মত নাই, যিটো তেওঁলোকৰ যিটো পাৰ্চনেল ল, য'ত 3-4টা বিবাহৰ অনুমতি দিয়ে, সেইটো বন্ধ হ'ব লাগে। আৰু সেইটো কথাৰ কাৰণে আমাক ইউনিফৰ্ম চিভিল কোড লাগে। আৰু এই মুহূৰ্তত আমি ভাষ্য শুনালোঁ। আৰু শেহতীয়া
মন্তব্য করা পরিলক্ষিত হয়েছে শেহতীয়াভাবে এনে সমূহ বিষয়ত আসলে মন্তব্য করেছে আৰু সামাজিক যিসমূহ পদ্ধতি আছে সামাজিক যিসমূহ প্রচলিত নিয়ম চলি আছে সেইসমূহৰ ক্ষেত্ৰত হৈ ৰোৱা ত্ৰুটিসমূহৰ বিষয়ে আচলতে কিছু পৰ্যালোচনা কৰা পৰিলক্ষিত হৈছে আৰু তাৰ ভিত্তিতেই এনেধৰণে মন্তব্য কৰা পৰিলক্ষিত হৈছে আৰু যি ধৰণে আচলতে মুছলমান মহিলা বা মুছলমান যিসকল যুৱতী আছে সেইসকলৰ প্ৰতি ক'ৰবাত ক'ৰবাত ভাবুকি আহি পৰিছে নেকি তাৰ কাৰণে এক নীতিগত পদ্ধতিৰ ভিতৰত বা আউটাৰ ভিতৰত সকলো থাকিব লাগে তেনেধৰণে আচলতে মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মুছলমান মা ভনীৰ বাবে দেশৰ অত্যন্ত জৰুৰী হৈ পৰিছে ইউ চি চি আৰু কৈছে যে মুছলমানত বন্ধ হ'ব লাগে বহু বিবাহ বন্ধ হ'ব লাগে তিনি চাৰিবাৰ বিবাহৰ অনুমতি আৰু বহু বিবাহ পদ্ধতিয়ে কাহি লৈ যায় মুছলমান মা ভনীৰ জীৱনৰ মৌলিক অধিকার চক মই এটাই কৈছো যে যদি ইউনিফর্ম সিভিল কোড নহয় তেতিয়াহলে এজন ব্যক্তিয়ে তিনিটা চারিটাকৈ বিবাহ কৰিব পৰা হৈ থাকিব বহু বিবাহ পদ্ধতি থাকিব আৰু বহু বিবাহ পদ্ধতিয়ে ছোৱালীসকলৰ পৰা মা ভনী আৰু বাইদেউসকলৰ পৰা মোৰ ছোৱালীসকলৰ পৰা জীৱনৰ মৌলিক অধিকাৰ কাঢ়ি লৈ যায় সেইকাৰণে মই ভাবোঁ যে মুছলমান ধৰ্মত বিশ্বাস কৰা ছোৱালী মহিলা মা ভণ্টিসকলৰ স্বাৰ্থত আমাৰ দেশত ইউনিফৰ্ম চিভিল কোড হ'ব লাগে যাতে কোনো ব্যক্তিয়ে আইনমতে ডাইভোর্স নকৰাকৈ বহু বিবাহত আবদ্ধ হ'ব নোৱাৰে আমাৰ হিন্দু মানুহৰ এইটো সমস্যা নহয় যদিও টেকনিকেলি হিন্দু মেৰেজ একটে আছে কিন্তু আমাৰ কাৰণে ইউনিফৰ্ম চিভিল কোডে কাৰণ আমি মাল্টিপল মেৰেজ কৰিব নোৱাৰোঁ ইছলাম ধৰ্মটো যিটো ধৰ্মত নাই যিটো তেওঁলোকৰ যিটো পাৰ্চনেল ল য'ত তিনিটা বা চাৰিটা বিবাহৰ অনুমতি দিয়ে সেইটো বন্ধ হ'ব লাগে আৰু সেইটো কথাৰ কাৰণে আমাক ইউনিফৰ্ম চিভিল কোড লাগে চক মই এইটোৱে কৈছোঁ যে যদি ইউনিফৰ্ম চিভিল কোড নহয় তেতিয়াহ'লে এজন ব্যক্তিয়ে তিনিটা চাৰিটাকৈ বিবাহ কৰিব পৰা হৈ থাকিব বহু বিবাহ পদ্ধতি থাকিব আৰু বহু বিবাহ পদ্ধতিয়ে ছোৱালীসকলৰ পৰা মা ভনী আৰু বাইদেউসকলৰ পৰা মোৰ ছোৱালীসকলৰ পৰা জীৱনৰ মৌলিক অধিকাৰ কাঢ়ি লৈ যায় সেইকাৰণে মই ভাবোঁ যে মুছলমান ধৰ্মত বিশ্বাস কৰা ছোৱালী মহিলা মা ভণ্টিসকলৰ স্বাৰ্থত আমাৰ দেশত ইউনিফৰ্ম চিভিল কোড হ'ব লাগে যাতে কোনো ব্যক্তিয়ে আইনমতে ডাইভোর্স নকৰাকৈ বহু বিবাহত আবদ্ধ হ'ব নোৱাৰে আমাৰ হিন্দু মানুহৰ এইটো সমস্যা নহয় যদিও টেকনিকেলি হিন্দু মেৰেজ একটে আছে কিন্তু আমাৰ কাৰণে ইউনিফৰ্ম চিভিল কোডে কাৰণ আমি মাল্টিপল মেৰেজ কৰিব নোৱাৰোঁ ইছলাম ধৰ্মটো যিটো ধৰ্মত নাই যিটো তেওঁলোকৰ যিটো পাৰ্চনেল ল য'ত তিনিটা বা চাৰিটা বিবাহৰ অনুমতি দিয়ে সেইটো বন্ধ হ'ব লাগে আৰু সেইটো কথাৰ কাৰণে আমাক ইউনিফৰ্ম চিভিল কোড লাগে প্ৰধানমন্ত্ৰী আপুনি মন্তব্য কৰিছিলে চক মই এইটোৱে কৈছোঁ যে যদি ইউনিফৰ্ম